কোনবাই আর ফুলতে কাবাক মারে না, তুমি ফুলতে কিবা কস দে। অ পেহী, মো মূরটো ভীষণ বিষাইছে, অনুগ্রহ করে আপনার ইয়ারপা গলে মই অকমান শুব পাৰিম। উঠে রিলাকে বৌ একলাখান খবর করবা আইভাই নালগেছি। পঞ্চাশ পাঁচ তিনি পনেরো মানে পনেরোশ টাকা মোকো শেষনি দিলিয়ে হব দক খুড়া। অ মই কিন্তু তোমাক পনেরোশ টাকা নিদিউ, পনেরোশ টাকার লগত আর টাকা পাঁচশো মিলাই রাউন্ড ফিগার করে টাকা দুহাজার দিন। তুমি একটা খুঁড়ি চাবা দেই, পোষালে কাম করবা, নোপোষালে নাই, প্রবলেম সলভ। হ্যাঁ মই ছুটিয়ার বুদ্ধিমতে চলিম, মোর বিবেক বোলা বস্তু তো নাই নাকি? বোধহয় নাই, থাকিলে ইমান ভাও খাই না থাকিলে হেঁটে। আজি ছুটিয়ায় ভাও খাওঁতে খাওঁতে এতিয়ালৈকে এবাৰ বিয়া পাতিব নোৱাৰিলে, এক্সপায়ারি ডেট যাওঁ যাওঁ, যোৱা নাম কিয় লৈছে? ইয়াতে থাকা বেকাত থাকি কি হ'ব? ৰবা ৰবা মই গৈ সুধি আহোঁ, টেনশ্যন তুমি নল'বা। মই কৈছিলোঁ দেই, তোমাৰ বিয়াৰ দায়িত্ব মোৰ মূৰৰ ওপৰত, কিন্তু মই নাই। মোৰ পাকঘৰত থকা লেতেৰা বাচন বৰ্তনবিলাক একদম ধুই চাফা কৰি দিয়া, আৰু তাৰপিছত তুমি গোটেই ঘৰটো সাৰা আৰু মচা। আজিতে আজিতে তোমাৰ ইণ্টাৰভিউ নোলোৱাকে মই তোমাক হেডমাষ্টৰনি পোষ্টটো দিম নে? আজি গোটাই ঘৰত থকা আন পাইছো দক। ঘৰত? অঁ, বহুদিনৰ মূৰত ঘৰুৱা কাম কৰিলো যি, আজি চাৰিদিনে হ'ল না। তুমি দুষ্টি তাত বহি বহি খোৱা নেকি? আতে আৰামত খাইছো, ঘৰ মোচা, কাপোৰ ধোৱা, চোৱা ধোৱা এইগিলাখন তো আকৌ কৰিব লগা নাই। ঘৰত তুমি এইবিলাক সকলোবিলাক কৰা? আতে কাম নকৰিলে বৌ দাদাই খুৱাব, কামৰ পৰা আগান নাপাওঁ কাৰণেতো মোৰ বিয়াই নহ'ল। দাদাৰ আপিটো মই লৈ ডাঙৰ কৰা আপি, ইটা বিয়া হৈ সংসাৰ কৰি আছে জানে না। কম বয়সতে বিয়া হৈছে, পলাই গৈ সংসাৰ কৰিছে চাগে। ও ভাল পাওঁ গম পাই দাদাই বিয়া দি দিলাক, নহ'লে পলাই যাব হৈছিলাকে। অ ঘটনা সেইটোহে নেকি? হয়তো, আচলতে কি জানে না, বান্দি উক্তি থাকাওঁতে মই বুঢ়াই হৈ গেলোঁ। আচলতে কি জানে না, মোৰতো আৰু ঘূৰি যাবাৰ ইচ্ছা নাই। কলৈ? ঘৰক গেলি, মোৰ ঘৰক আৰু যাবাৰ ইচ্ছা নাই। এটা কাম কৰো দক, কৈছো যে এটা কামখিনি কৰিয়ে দেওঁ, আপোনাৰ কি কানি কাপোৰ আছে উলিয়াই দকচোন, মই ধুই দেওঁ। নালাগে দিয়া, মই হাফিজক মাতি পঠিয়াইছোঁ, সি আহিলেই তুমি যাবাগৈ। অ খুড়া, ঐ আইলো দক। অ ভাল কৰিলা ভাল কৰিলা। অ হেৰি নহয়, পিছে সিদ্ধান্ত কি ল'লা? কিউৰ সিদ্ধান্ত হে? কাম কৰা নকৰা? কাম কৰা নকৰা সিদ্ধান্ত হ'ব কৰিম দক। অ গুড গুড গুড, ৰবা হেৰা শুনিছানে, এ মালতী আহিছে হে। হেৰি নহয় মালতী, মাহেকৰ মূৰত কাম কৰাৰ বিনিময়ত কিন্তু টকা দুহেজাৰহে পাবা দেই। হ'ব দক, মালতী আহিছ, আজিৰ পৰাই কাম কৰিম দক। ভালে কৰছ দা, আহা আহা মই কামগেলা বাটে দিওঁ। জলুক আগতে চাহ কণ দিয়া। হয় দক, ও চাহ কাপ খাই কাপোৰযোৰ খালে, মইও কামত লাগো। আহা খাবা আহা, তে আপুনি চাহ কৰক, মই চুয়া ধুম। যোৱা যোৱা যোৱা, ভালকৈ খাই বলোৱাগে যোৱা। কি এ খুড়া চাহ? আহা আপুনি চাহ খাব না? এই দুৱাঙো। হ'ব দক, যোৱা। ও স্যার, স্যার ও আপনি আইলা? আইলু স্যার, আপনি বলে প্রফুল্ল কার আগত মাতি পঠাইছিল? ও পঠাইছিল। এই তুমি মোক একটা কাম করে দিব লাগে। কি বা স্যার? এই মন্ডলর ঘর আলোহিয়ে মোর ঘর সাবলে আহিল, ঘর সালে এটা তুমি থুই আইবলা। হব দিও, কেতু কি ডাঙার কথা শুনি আইছিনু। ও কাকা দেখুনা, চিনি পাইছ না মোক? কিয় না পাম দিও, কিনা মন্ডল বাবুর ঘরত আপনা থুই আহা নাছিলু। অ এতিয়া তুমি দুষ্টিৰ ঘৰত আকৌ থৈ আহিবগৈ লাগিব। হা ইতা নাযাওঁ হে, মই ভাতকেইটা ৰান্ধি খাই যাম। দে ছাৰ মই আহোঁ। অ যাবা দে কাকা। হা তুমি শুনাচোন, তুমি ইয়াৰ লগতে যোৱা, মই পিছত যাম নহয়। হা ভাতকেইটা নাখাওঁ কে, নাযাওঁ হে মই। অ কিবা আহোঁ দিয়ক ছাৰ। শুনচোন, তুন ভালকে পঢ়া শুনা কৰি আছা না? তুনে মোৰ আশা, ভালকে পঢ়িবি দে। এ আজিৰ পৰা ঘৰত এটা কাম কৰা তিৰি ৰাখছো, গাঁৱৰে একোনি জানা না, সেই ভোলা দাইদেৰে, যি ভোলা দাইদেৰে বৈৰে
ইটা ফলাইছো নকরে এ গুহাটিত কিবা চাকরি পাইছি বলে অ তাকে তো হে পয়সা পাতি নেদে বলে তাতে কবাত বিয়া সে করলাক নেকি ওই এগলা হাহা পড়া বস্তু এ অ অ এ হব দে তুন ভালকে পড়িবি দে তিন তাই এ ফোন কাটা টিপি না থাকবি দেউতাদের কষ্টর পয়সা না সার্থক হবা লাগে অ মোক আর বেলেগ এক নালগে দে হব দে রাখু দে থৌ দে হা অ ওই কালখন যে আর পাহন কেন লাগি ধরবা লাগে না কবান ও খুড়ি খত মুসু দক দা হব দা মুসা ও খুড়ি আমার মাদরে এই ভরদ্বীপের বিলে কে বিছনাত পড়ি আছে এক কালকের উতে ঠট হয়ে ধরছি হা ও আঙ্কে বিছনাত ঘুমে থাকলি বেমারি হয়ে যাব তুমি গতে বড়কে কথা কহা সোনকালতে ঘর গেতা মুসা হাও কেনকে উঠলাক দুখুনে খুড়ি মই তো আকো বয়া কথা কোৱা নাছিলো দা কি চিন্তা কৰি আছ বিছনা তল চল গেলা ভালকে মুসা হব দক হেলো ও রীতা সামান্য ফ্রি আছে না না মই এঠালে যাব ওলাইছো হলেও 15 মিনিটমান সময় দিব পারব না কিয় ভট্ট সারত তাকে গেছিলো সারর গাতো সামান্য বইয়া আটা সাবজেক্টর উপরত নমান ডিসকাস করলো হয়ে ও হাই তো সসা নাকি ও হে নাই বলে ধরবা পারে কি কথা কোয়া হে তুমি জিতু কথা ভট্ট সারর লগত তুমি ডিসকাস করিম বলি ঘরলে গৈছিলা সারর গা বইয়া তো এ তাকে তো কলো ভট্ট সারর লগত তুমি এই মিহিয়াম সুতিয়াক একাকার কইছা কোত ভট্ট সার আর কোত মই বেয়া কথা হেব কিয়া হে ভট্টসাৰৰ লগত তুমি মোক একাকাৰ কৰি বেয়া কাম কৰিছা ভট্টসাৰক নেপালা শৰ্মাচাৰ তালে যোৱা শৰ্মাচাৰে মোক নিচনে যি সাধাৰণ কথা এটাই প্লিজ ডিছকাছ কৰো দক হে তোমাৰ লাভ নহ'ব বাৰু বহাচোন বাৰু কোৱা মেগাজিন এখন ওলব নতুনকে মোক আৰ্টিকল এটা খুজিছিল ও বৰ্তমান সমাজত নাৰীৰ ভূমিকা কি হোৱা উচিত কি লেখিম কেনকে লেখো আকো ভাবি চিন্তিয়ে পোৱা নাই প্ৰেক্টিকেল কথাবিলাক লিখি দিয়া কি লেখিম অনবৰতে টিভিৰ সন্মুখত বহি থাকি কিবা কিবি চাই থকাটো বাদ দিব লাগে ছ'চিয়েল মিডিয়া হোৱাটছআপ এইবিলাকত অবাবত সময় নষ্ট কৰিব নালাগে স্কুলত ল'ৰা ছোৱালীক থৈ দিনটো তলৌ তলৌকে ঘূৰি আকৌ স্কুল ছুটি হোৱাৰ সময়ত ল'ৰাটোলৈ ঘৰ সোমোৱা অভ্যাসটো ত্যাগ কৰিব লাগে গঠনমূলক কাম কৰিব লাগে মণ্ডল খুড়াৰ ঘৰত বাহা লৈছি আমাৰ আয়ুকে কিন্তু চলা দিব দক কৈ দিব হেড ছাৰক বিয়া হৈ গ'ল বুলিয়ে ধৰা তোমালোকৰ আয়োগে জ্বালা দিম কিবা দিম এইবোৰ কৰি থাকোঁতে যাব ছাৰে অলৰেডি তৃতীয় সংসাৰ কৰা ষ্টাৰ্ট কৰি দিলেই তুমি যি তাতে দেখছ কাৰবাৰ অ মই ভয় কৰাটোৱে হল দক এ হৰৌ বয়া পৌ বয়া কি বস্তু শুনা হে শুনা হৰৌ বয়া পৌ বয়া এ মোৰ কাণ ফুলি একপা ধৰিছি হে বৰলা কাই কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল চোপ অব সমঝোতা নহীঁ এয়াৰটেল পোষ্ট পেড প্ৰমিছ আইফোন 7@7777 জুনিয়ৰ হৰলিক্স আৰু খাটেহি গন বাউলি Thank you.
তুমি যে তাতে হা দেখছ কারবার কি আই ও মই মল্লুদা খুরি ময়ো কিবা করি হে নমল্লুদা ও দুখ পালা সদ্যহতে গম পাওয়া নাই গোটাই দেহার খাফা লড়ি গেছি আন পা বহা শুন বহা বহা তুমি বহা মই মলমটো লৈ আহো ৰবা বহা তুমি তুমি বহাচোন তোমাৰ ভাড়াটো দি পঠাম ৰবা কিবা বোলে এৰি গৈছে দিয়ক কি এৰি গৈছে সোনকালে নানে কিয় আপোনাক আৰু থৈ আহিব নালাগিব এ হ'ব ৰবাচোন মই যাওঁ নাযাওঁতো হ'ব ৰবা তুমি বহা তুমি ভাড়াটো বালি হ'লতো ভাড়াটো বালি হ'ল তথাপিও এনেকে এটা ভাড়াৰ লগত লাগি থাকিলে আমাৰ নহ'ব নহয় বেলেগ ভাড়াৰ আৰু মাথা মাৰিব নালাগিব হা মই সেইখন জানো হা তুমি চিন্তা কৰিব নালাগে বহাচোন তুমি মই আহি আছো ৰবা আপনি নিবিচৰিবচোন প্লিজ কিয় মোৰ সোণা হৰেছি মই বিচৰিম সোণা হৰটোও বয়া পটোও বয়া তাকেই যিকোনো পকৰা পাবই লাগিব দেই তাকেইতো মই বিচৰিলে পাম নহয় আপনি পাবা নাংগে কিয় কলো দেখোন হে পটো বয়া বুলি সেইকাৰণেতো আপনি পাবা নাংগে মোৰ বস্তু মই বিচৰিলে পাম নহয় আপনাৰ কিয় বয়া হবা দিম হে কি কথা কোৱা হে তোমাৰ বস্তু হেৰাইছে আমি দুইটাই লগে ভাগে বিচাৰিম পালে মোৰ কি অমংগলটো হ'ব আপনি পালে অমংগল হ'ব যাক বাহিৰত ৰিক্সাৱালাটো বহি আছে আপনি তেওঁক বিদায় দিয়া হওক যায় আমাৰ হাফিজ হয় নেকিতো আপনি সেই কাকাটোক বিদায় দিয়া হওক যায় হাফিজ যাব নালাগে বুজিছা তুমি বস্তুটো বিচাৰা পালেই একেবাৰে তোমাক লগত লৈ গুচি যাম হাপাওঁতে দেৰি হ'বও পাৰে না সৰু বস্তু সেই দৰি পাতি দেখ কাকাক মই পাছত যাই থাকিম দেখ সোনকালে সোনাপাত বিচৰি নাপলি এতিয়াতো ৰন্ধা বাঢ়া কৰি খাই লৈহে যাম ইমান সময় নাখকে থাকবা নৰো আপনি যাক কাকাক বিদায় দিয়া হওক যায় হ যাক হে ৰৈ আছে কিয়া আজিতো মই এনাই অলেজত নাই এনাই সুন্দৰকে পাকঘৰটো চিজিল কৰছো আজি মই ৰান্ধি বাঢ়ি খাই লৈহে যাম ছাৰ তেখেতক লৈ গেলো মণ্ডল বাবুৰ ঘৰ পাইছিলোৱেই লগে লগে তেখেতে দেখো হাহাকাৰ লগে দিলা কিবা বোলে হৰৈছে এই কাণত পিন্ধা কাণফুলীয়া পাৰ হেৰাইছে হয় নেকি মোক কিন্তু একো কোৱা নাই লগে লগে কলাক ৰিক্সাখন ঘূৰাব লাগে মই একে পাকে ঘূৰি আপোনাৰ ঘৰ পালো এই বিচাৰি আছে ৰবা পালেই তোমাৰ লগত গুচি যাব দেৰি হ'ব নেকি ছাৰ বিচাৰি আছে পাব ৰবা এতে হৰৈছে যদি পাব ক'ৰবাত যদি বাটে ঘাটে হৰৈছে ক'ত পাব দিয়ক ছাৰ দেৰি হয় যদি মই যাই থাকোঁ দিয়ক ছাৰ ৰবাচোন অকণমান তুমি ৰৈ থকাৰ সময়খিনিৰো মই ভাড়াটো দি দিম সেনেহ'লে হ'ব দিয়ক ছাৰ আচ্ছা পিছে তোমাৰ দোকান কাৰ হাতত গতাই থৈ আহিছা কাঠনো আৰু গতম ছাৰ তালাটোকে গতে থৈ আহিছোঁ দিয়ক তাৰমানে তোমাৰ দোকান বন্ধ বন্ধ গাঁৱত দোকান নচলে দিয়ক ছাৰ ৰিক্সাই গতি সেই ধৰি আৰু ঘূৰি আহিছোঁ ৰিক্সাক লগি কাকাক বিদায় দিয়াই নাই হে নাই দিয়া ৰবা তোমাক একেবাৰে লৈ যাব সেইকাৰণে তাক ৰখিবলৈ কৈছোঁ ইমান সৰু বস্তু পতকে বিচাৰি পাব দেৰি হ'ব আপুনি এটা কাম কৰক নহ'লে কাকাৰ লগতে যাই বাজাৰ চাজাৰখিনি কৰি আহক ভাত খাব লাগিব দীপৰা নহ'লে কেনেকৈ বাচি থাকিব না কি কোৱা কাকা
ইয়াত ভাত খোৱাৰ ব্যৱস্থাটো কৰিব নালাগে নেকি? খাওক দিয়ক ছাৰ, আলহী খাবা খুজছো। আলহী খাবা খুজলি নালাগে বুলি ক'ব নাপায় দিয়ক। তাকেতো হা কাকা, তোমাৰ ছাৰে সেগলা কথা আকৌ নুবুজে। বলক ছাৰ, বলক বলক, বজাৰ কৰি আহো বলক। এ হাফিজ, মই নাযাওঁ দিয়া, মই তোমাক পইচাটো দিওঁ, তুমি বজাৰখিনি কৰি মোক দি থৈ যাবা দেই। হ'ব দিয়ক ছাৰ, তুমি অকণমান ৰোৱা। অ কাকা, তুমি নাৱান বহাতে। ও বিশ্লাত খুমে ফেলে, হাত দুখন কঁকালত দি ভৰি দুখন ওপৰ ফালে দাঙি দিব লাগিব। আছে দক, আৰু বহু আছে। শিকে দেহা কৰো দা, এইটো কোনোবা বেলেগ আপি চলি। মণ্ডল বাবুৰ ঘৰৰ আলহী, আজি এথেন ছাৰৰ ঘৰত খাব। ও কেছটো মানে সঁচা? কি কেছে? মাইদিয়াৰে শিকেছি, মাইদিয়াৰে কামলা কাম কৰা কেইদিন কামৰ পৰে আহি মই যি তেনকে কৰি আছিলো ও হেংকে কৰি থাকিছিল। পিছত ফল পাই খেত ধৰি মোৱা তেনকে কৰি আছো। ফল পাইছ না কিবা? পাইছোতো, বহু ভাল হল। ওইটা গোটেই গাৰ বিষ গিলা নহা হল। মোকো শিকে দেহা, মোৰ গোটেই কাকাল চাকাল বিষে থাকে, গোটেই গাটোৰো মস্ত বিষ উঠে হা। আপনিও কৰিব আহক, এনকে দেখ দেখ নহয়হে চিধা চিধিকে দিব এনকে দেখ। আৰু বহুত আছে, বহু শিকা পাব আৰু মই। অ শিকে দা তেতিয়াহ'লে। ও বিশ্লাত খুমে ফেলে, হাত দুখন কঁকালত দি ভৰি দুখন ওপৰ ফালে দাঙি দিব লাগিব। আছে দক, আৰু বহু আছে। শিকে দেহা কৰো দা। ও সেইটো এটা কৰিব নালাগে দক খুৰী। কিয় হা? সেইকাৰণে ময়ে বাজাৰ কৰিলো। ফুলকবি, আলু, মাংস অলপমান। আজি আলহীক ছাৰে নিজে ৰান্ধি বাঢ়ি খুৱাব? মোৰ কি যে আলহী আহে, ছাৰ একলা মানুহ বুলি জানে, আনকি ভাত খোৱাকে আলহী আহিব নালাগে। না তুমি ৰান্ধি বাঢ়ি খোৱাবা কাকা। আলহী নিজে ৰান্ধো। নিজে ৰান্ধি খোৱা আলহী আহিছে? আপি আলহী ছাৰ জীয়া খাইছে না কি কাকা? জীয়াক নহয়, জীয়াকক তুমি চিনি পাওঁ? কিয় চিনি নাপাম হে, মাজনীক মই চিনি নাপাম। মই নিজে লৈ লৈ ডাঙৰ কৰিছোঁ মাজনীক, এইটো কোনোবা বেলেগ আপি চলি। মণ্ডল বাবুৰ ঘৰৰ আলহী, আজি এথেন ছাৰৰ ঘৰত খাব। কেছটো মানে সঁচা? কি কেছে? ও হেড ছাৰে যে বিয়া কৰাৰ মাথা মাৰিছিল, কথাটো সঁচা কাকা? ময়ো খানি অনুমান নকৰা নহয়, ও আপিটো কিন্তু বঠুগা। থে তেৰিকা, যা তা হল হা। কি হল? আহো ৰবা, আমাৰ আয়োগৰ ফালৰ পৰা কিবা এটা কৰিব সময় হৈ গৈছে। কি হল হা কাকা? কি কৰিবা হে তুমি? আহো প্ৰেম বাইক প্ৰতাৰণা কৰি বিয়া কৰাব দিয়া নহব হওক। আহ
ময়ো যা তা সুধোৱে ছাৰে পিছে আপোনাক অনিতা বুলি মাতে নে অমইনা বুলি মাতে মইনা নকৈ অনিতা বুলিয়ে মাতে সদ্যহতে পিছত বা আৰু কি মাতে তেখেতেহে জানে অমইনা বৰলা কাই কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি এয়ারটেল পোস্টপেড প্রমিস আইফোন 7 এট 7777 জুনিয়র হরলিক্স আর খাটেহি গন বাউল।